নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে সাহিত্য টেকনলজি ইউটিউব চেনেল এই চেনেল ৰাজ্য খবৰটোতে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে জনাটো অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতে আপোনালোকে যদি এই চেনেলটো নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থব আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে খণ্ডৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু আজি প্ৰথম খবৰটো হৈছে এটা বৃহৎ ডাঙৰ ব্ৰেকিং নিউজ কোনো প্ৰচণ্ড ধুমুহাই টছ নছ কৰি পেলাইছে সমগ্ৰ অসম লগতে ইয়াত কৈছে যে প্ৰচণ্ড ধুমুহা টছ নছ এইবাৰ বিহুৰ পেণ্ডেল ইতিমধ্যে বহুতো ঘটনা দেখিবলৈ পোৱা গৈছে বিহুৰ পেণ্ডেল খহি পৰি বহুতো লোকৰ অঘটন দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত কিমানজন লোক মৃত্যুমুখত পৰিছে সকলো তথ্য আহি পৰিছে কিন্তু প্ৰথমতে আপোনাক জনাওঁ যে প্ৰচণ্ড ধুমুহা টছ নছ হৈছে এই মুহূৰ্তত পেণ্ডেল কৈ ইতিমধ্যে গোলকঞ্জত প্ৰকৃতিৰ কালৰূপ ধাৰণ কৰিছে এই মুহূৰ্তত সমগ্ৰ অসমতে প্ৰকৃতিৰ কালৰূপ আহি পৰিছে এই মুহূৰ্তত আৰু লগতে ইয়াত স্পষ্টভাৱে এটা কথা উল্লেখ কৰিছে যে আজিৰ পৰা অহা 21 এপ্ৰিল পৰ্যন্ত ৰাজ্যৰ প্ৰবল বৃষ্টিপাত ধুমুহা আহিব বুলি এই মুহূৰ্তত সতৰ্কবাণী জাৰি কৰিছে আৰু এই মুহূৰ্তত বতৰ বিজ্ঞানে হাই এলাৰ্ট জাৰি কৰিছে লগতে ধুমুহাৰ তাণ্ডৱ সৃষ্টি হৈছে এই মুহূৰ্তত সমগ্ৰ অসমতে 20 জন লোকে মৃত্যু খাব দিবলগীয়া হৈছে আজি সন্ধিয়ালৈকে 20 জন লোকে আজি যি ধুমুহা আৰু ৰাতিলৈ প্ৰচণ্ড ধুমুহাৰ হাই এলাৰ্ট জাৰি কৰিছে কিয়নো ইয়াত কৈছে ৰাজ্যৰ বতৰ উগ্ৰ ৰূপ ধাৰণ কৰিছে প্ৰান্তে ধুমুহাৰ তাণ্ডৱৰ সৃষ্টি হৈছে এই মুহূৰ্তত কিয়নো 20 জন লোক খাব দিছে মৃত্যুমুখত এটা সৰ্বাতকৈ ভয়াৱহ খবৰ আমাৰ হাতত আহি পৰিছে এই মুহূৰ্তত এটা ব্ৰিকৰে দেখুৱাব এই মুহূৰ্তত উগ্ৰ ৰূপ আৰু মাৰ্চৰ শেষৰ ফালৰ পৰা ইতিমধ্যে এপ্ৰিলৰ মাজভাগলৈকে ধাৰাসাৰ বৰষুণ আৰু বতাহ ধুমুহাই বিস্তৰ ক্ষতিসাধনৰ ইতিমধ্যে বিভিন্ন অঞ্চল আৰু ইয়াৰ মাজতে এটা ভয়াৱহ খবৰে সমগ্ৰ অসম এতিয়া জোকাৰি গৈছে কিয়নো এই ধুমুহাৰ ফলত আজি সন্ধিয়ালৈকে 20 জন লোক মৃত্যুমুখত পৰিছে এটা বৃহৎ ভয়াৱহ খবৰ মাৰ্চৰ শেষৰ ফালৰ পৰা ৰাজ্যৰ তীব্ৰ বৰষুণ আৰু বজ্ৰপাতৰ ফলত কমেও 20 জন লোকে এই মুহূৰ্তত প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু ইতিমধ্যে বৰষুণ বা ধুমুহাৰ ৰখাৰ কোনো এতিয়া প্ৰশ্নই উঠা নাই কিয়নো ইতিমধ্যে প্ৰতিটো দিনেই প্ৰচণ্ড ধুমুহাই ইতিমধ্যে তছনছ কৰিছে বিভিন্ন মানুহৰ ঘৰত গছ পৰি মৃত্যুমুখত পৰিছে ক'ৰবাত যদি বিহু অনুষ্ঠিত হৈছে তাত গছ পৰি মানুহ অঘটন ঘটিছে ক'ৰবাত গাড়ীত গছ পৰি মানুহ মৃত্যুমুখত পৰিছে এতিয়া দেখিবলৈ পোৱা গৈছে কেৱল চাৰিওফালে ধুমুহাৰ ফলত কেৱল মৃত্যু কিয়নো অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ মুখ্য কাৰ্যবাহী বিষয়া জিডি ত্ৰিপাঠীয়ে এই মুহূৰ্তত শ্বেয়াৰ কৰা তথ্য অনুসৰি যোৱা 3 দিনত অৰ্থাৎ 14 এপ্ৰিলৰ পৰা 2022ৰ পৰা 22খন জিলাৰ 40টা ৰাজহ চক্ৰৰ 1410খন গাঁৱৰ লোক ধুমুহাৰ ফলত ক্ষতিগ্ৰস্ত হৈছে বুলি খবৰ তথ্য প্ৰকাশ কৰিছে আৰু এইখিনিতে লগতে এটা কথা উল্লেখ কৰিছে যে আপোনালোকক জনাই থওঁ যে ধুমুহা আৰু বজ্ৰপাতৰ ফলত ঋতুৰ মুঠ 20 জন লোকে এই মুহূৰ্তত মৃত্যুমুখত পৰা দেখিবলৈ পোৱা গৈছে আৰু এজন দুজন হয় কিয়নো ইমানেই প্ৰচণ্ড ধুমুহা হৈছে ইতিমধ্যে আজি সন্ধিয়ালৈকে 20 জন লোকে মৃত্যুমুখত পৰিছে আৰু আজি ৰাতিলৈ আৰু প্ৰচণ্ড ধুমুহা আহিব বুলি কৈছে আজি মাজনিশা আহিব প্ৰচণ্ড ধুমুহা এই সতৰ্কবাণী জাৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞানৰ ফালৰ পৰা এটা আপুনি সাৱধানবাণী যাৰ ভিতৰত ইতিমধ্যে এপ্ৰিল 17লৈকে 19 জন লোকৰ মাৰ্চৰ শেষৰ সপ্তাহত এজন লোকে মৃত্যু খাব দিবলগীয়া তথ্য পোহৰলৈ আহিছে এই মুহূৰ্তত এটা ভয়াৱহ খবৰ আজি সন্ধিয়াৰ পাছৰ খবৰটো গুৱাহাটীৰ পৰা শ্বিলং গৈ থকা সময়তে পথ দুৰ্ঘটনাত মৃত্যু দেশৰ আগশাৰীৰ টেবুল টেনিছ খেলুৱৈ এই মুহূৰ্তত এগৰাকী শীৰ্ষ খেলুৱৈ এই মুহূৰ্তত মৃত্যুমুখত পৰিছে ভয়ংকৰ দুৰ্ঘটনা শ্বিলঙৰ 83 সৰ্বভাৰতীয় টেবুল টেনিছ অংশগ্ৰহণ কৰিবলৈ চেন্নাইৰ পৰা আহিছিল ইতিমধ্যে বিশ্ব নামৰ ভাৰতীয় জুনিয়ৰ 1 নম্বৰ স্থানৰ খেলুৱৈগৰাকী আৰু মন্তব্য ইতিমধ্যে স্থান গৈ পোৱাৰ পূৰ্বে এক শোকাবহ পথ দুৰ্ঘটনাৰ এই সংঘাত ত্যাগ কৰি তামিলনাডুৰ বিশ্বই এই মুহূৰ্তত ট্ৰেইনত গৈছে গুৱাহাটীৰ পৰা শ্বিলং গৈ থকা অৱস্থাত পথ দুৰ্ঘটনাত মৃত্যু দেশৰ আগশাৰীৰ টেবুল টেনিছ খেলুৱৈ ভাৰতীয় জুনিয়ৰ চেম্পিয়ন পেডলাৰ তামিলনাডুৰ বিশ্বৰ কিয়নো ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰিছিল দেশৰ 1 নম্বৰ স্থানৰ প্ৰতিভাৱান পেডলাৰগৰাকীয়ে মেঘালয়ৰ ৰিভয় জিলাৰ চাংমালগাত ইতিমধ্যে পথ দুৰ্ঘটনাত মৃত্যু হয় বিশ্ব নামৰ প্ৰতিভাৱান খেলুৱৈগৰাকী ৰিভয় জিলাৰ চাংমালাৰ পথত বিপৰীত দিশৰ পৰা অহা নিয়ন্ত্ৰণহীন 12 চকীয়া ট্ৰাকে মহতিয়াই লৈ যায় বিশ্বৰ 4-চকীয়া বাহনখনক আৰু ইতিমধ্যে খেল খেলিবলৈ আহি মৃত্যু হোৱা বিশ্বৰ মৃত্যুৰে সোমবাৰে চমজি লৈ পৰিলে লোকে ইতিমধ্যে বিশ্বৰ মৃত্যু মেঘালয় টেবুল টেনিছ সন্থাৰ লগতে গুৱাহাটী নগেন হাজৰিকা টেবুল টেনিছ ফাউণ্ডেশ্যনে গভীৰ শোক প্ৰকাশ কৰিছে আজি পৰা পাছৰ খবৰ এই মুহূৰ্তত সৰ্বাতকৈ ডাঙৰ খবৰ চৰকাৰী কৰ্মচাৰীৰ বাবে ডাঙৰ খবৰ সপ্তাহ 3 দিন ছুটি লগতে 50% বেছিক চেলাৰী আৰু আৰ্ন লিভ 300 দিন এই মুহূৰ্তত সৰ্বাতকৈ ডাঙৰ ব্ৰেকিং নিউজটো আহি পৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ইয়াত স্পষ্টভাৱে কৈছে যে সপ্তাহ 3 দিন সম্পূৰ্ণ ছুটি আগতে এদিন দেওবাৰে ছুটি আছিল কিন্তু এতিয়া আৰু সেয়া দিন নাই এতিয়া পৰা প্ৰতিটো সপ্তাহত 7 দিনত 3 দিনে ছুটি পাব চৰকাৰী কৰ্মচাৰী লগতে 50% পৰ্যন্ত চেলাৰী দৰমহা বৃদ্ধি হ'ব
শ্ৰম মন্ত্ৰালয় ৱেষ্ট কোড সকলো ক্ষেত্ৰত এইবাৰ ইতিমধ্যে চৰকাৰী কৰ্মচাৰীসকলৰ এক বৃহৎ খবৰ আহি পৰিছে চৰকাৰে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে নিৰ্দেশনা জাৰি কৰিছে যে যোৱা কেইবছৰমান ধৰি এই নিয়ম কাৰ্যকৰী কৰাৰ চেষ্টা কৰি আহিছে বৰ্তমানলৈকে কিন্তু লগতে কৈছে কিন্তু বিভিন্ন ৰাজ্যৰ দ্বাৰা খচৰা কাম সম্পূৰ্ণ নোহোৱাৰ বাবে কামটো সম্পূৰ্ণ কৰিব পৰা নগ'ল কিন্তু আশা কৰা হৈছে যে এই বছৰ কামটো সম্পূৰ্ণ হ'ব এটা বহুতে ভাল খবৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে চৰকাৰী কৰ্মচাৰীসকলৰ এতিয়া দৰমহা বৃদ্ধি হ'ব আৰু লগতে তেওঁলোকৰ বেছিক সকলো বৃদ্ধি হ'ব আৰু ইমানেই নহয় তেওঁলোকে সপ্তাহত 3 দিনে ছুটি পাব কিয়নো আগতে সপ্তাহত 1 দিন ছুটি পাইছিল তাকো দেওবাৰ দিনটো আৰু এতিয়া আৰু সেই দিন নাই কিয়নো এতিয়া সপ্তাহত আপুনি 3টা দিন সম্পূৰ্ণ ছুটি লাভ কৰিবলৈ সক্ষম হ'ব আজি পোৱাৰ পাছৰ আজি সন্ধিয়াৰ এই মুহূৰ্তত সৰ্বাধিককৈ ডাঙৰ খবৰ কৰোণাই পুনৰ ভাৰতবৰ্ষত কালৰূপ ধাৰণ কৰিছে এইবাৰ কৰোণাত আক্ৰান্ত হৈছে দিল্লীৰ কেপিটেলছৰ খেলুৱৈসকল আৰু এইবাৰ কোৱাৰেণ্টাইনৰ সম্পূৰ্ণ দল এই মুহূৰ্তত কোৱাৰেণ্টাইন দিছে পুনে ভ্ৰমণ স্থগিত কৰিছে এটা ব্ৰেকিং নিউজ সম্পূৰ্ণ স্তব্ধ হৈ পৰিছে কিয়নো IPL জগততো সোমাই পৰিছে এতিয়া কৰোণা ভাইৰাছ ভাৰতত পুনৰ প্ৰৱেশ কৰিছে কৰোণাৰ দ্বিতীয় চতুৰ্থটো ঢৌ দিল্লী কেপিটেলছৰ দলৰ খেলুৱৈসকলৰ ইতিমধ্যে এতিয়া কোৱাৰেণ্টাইনত আছে ফিজিঅ'থেৰাপিষ্ট ফাৰহাদ কোৱাৰেণ্টাইন আক্ৰান্ত হোৱাৰ পিছতে আন এজন খেলুৱৈৰ দেহতো কৰোণাৰ অৱস্থিতি ধৰা পৰে তাৰপিছতে ইতিমধ্যে দিল্লী কেপিটেলছ দলটোক কোৱাৰেণ্টাইন কৰা হৈছে বাতৰি অনুসৰি ইয়াৰ বাবে দিল্লীয়ে পৰৱৰ্তী খেলৰ বাবে পুনে ভ্ৰমণ স্থগিত ৰাখিছে আৰু ক্ৰিক বাজাৰ এক প্ৰতিবেদন অনুসৰি দিল্লী কেপিটেলছৰ খেলুৱৈসকল বৰ্তমান নিজৰ কোঠাত আছে আৰু দুদিন পিছত পৃথকে তেওঁলোকৰ কোভিড পৰীক্ষা কৰা হ'ব আৰু ইতিমধ্যে ভাৰতবৰ্ষত পুনৰ কৰোণা ভাইৰাছে ভয়াৱহ ৰূপ ধাৰণ কৰিছে কৰোণাৰ আক্ৰান্ত দেখা পোৱাৰ পিছতে ৰেপিড এণ্টিজেন পৰীক্ষা কৰা হৈছে য'ত এজন খেলুৱৈ সংক্ৰমণ হোৱা দেখিছিল ইয়াৰ বাবে ইতিমধ্যে ফ্ৰেঞ্চাইজিটোৱে পুনে ভ্ৰমণ পিছুৱাই বাধ্য হৈছে বৰ্তমান পইণ্ট তালিকাৰ 8 নম্বৰত থকা দিল্লী কেপিটেলছৰ 20 এপ্ৰিলত পুনেৰ মহাৰাষ্ট্ৰ ক্ৰিকেট এছ'চিয়েশ্যনৰ ষ্টেডিয়ামত পাঞ্জাৱ কিংছৰ বিৰুদ্ধে তেওঁলোকৰ পৰৱৰ্তী মেচখন খেলিব লগা আছে আজি সন্ধিয়াৰ পাছৰ খবৰ ৰিপুণ বৰে কংগ্ৰেছ ত্যাগ কৰাৰ পিছতে এতিয়া কংগ্ৰেছৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰিপুণ বৰে কি লাভৰ বাবে কংগ্ৰেছ ত্যাগ কৰিলে এইবাৰ ক'লে পদ্মুত বৰদলৈ লগতে কৈছে যে ৰিপুণ বৰৰ দিনতে কংগ্ৰেছ দল বিভাজনৰ ৰাজনীতি হৈছিল ৰাজনৈতিক লাভালাভৰ বাবে কংগ্ৰেছ এৰিলে ৰিপুণ বৰে পদ্মুত বৰদলৈ আৰু লগতে ইতিমধ্যে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কৈছে যে তেওঁ হেনো তেজত বিশ্বাসঘাতক কৰাৰ কথা তেওঁ তেজত নাই লগতে কৈছে যে ৰিপুণ বৰাই বৰ্তমান কংগ্ৰেছৰ নেতৃত্বৰ প্ৰতি তোলা অভিযোগৰ কোনো ভিত্তি নাই কাৰণ বৰ্তমান সভাপতি ভূপেন বৰাই দলৰ দায়িত্ব লোৱাৰ একমাত্ৰ 5 মাহে হৈছে কিন্তু ৰিপুণ বৰাই দলৰ সভাপতি দায়িত্বত প্ৰায় 6 বছৰ কাল আছিল আৰু সেই সময়ত কংগ্ৰেছ দল মাজত লবিকেন্দ্ৰিক ৰাজনীতিৰে দলটোক যথেষ্ট ক্ষতিগ্ৰস্ত কৰিছিল কিন্তু লগতে ইয়াত এটা কথা উল্লেখ কৰিছে যে খেনুক দেখি ৰান্ধে ভাহে খেনুক দেখি দুৱাৰ বান্ধে দৰে ৰিপুণ বৰাই এতিয়া দলটোৰ প্ৰতি অনা অভিযোগ ভিত্তিহীন নিউজ 18 ইতিমধ্যে সকলোকে তেওঁ সংবাদ সংস্থাৰ সৈতে টেলিফোনিক বাৰ্তালাপত তেওঁ কৈছে যে নগাঁও লোকসভা সমষ্টিৰ সাংসদগৰাকীয়ে কয় যে ৰিপুণ বৰাই নিজৰ ৰাজনৈতিক লাভালাভৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে নেতৃত্বৰ ভুলৰ বাবে এই সিদ্ধান্ত লোৱা হোৱা নাই কাৰণ তেওঁ দলটোৰ ভিতৰত যি অভ্যন্তৰীণ ষড়যন্ত্ৰ থকা কথা কৈছে সেয়া তেওঁৰ দিনতে কংগ্ৰেছৰ আটাইতকৈ বেছি হৈছে তেওঁ সভাপতি হিচাপে সকলোকে সমদৃষ্টিৰে নোচোৱাৰ বাবেই দলটোৰ বহু নেতাকৰ্মী অসন্তুষ্ট হৈছিল আৰু ইয়াৰ প্ৰভাৱ দলটোৰ সাংগঠনিক দিশটোত পৰিছিল গতিকে ৰিপুণ বৰাই দলৰ সভানেত্ৰী সোনিয়া গান্ধীলৈ পত্ৰ লিখা অভিযোগ কোনো ভিত্তি নাই